এই বিষয়টোক আপুনি কি বুলি ক'ব, নিলজ্জ বুলি ক'ব নে আন কিবা অন্য নামেৰে আপুনি নামাকৰণ কৰিব? এইবাৰ অসমীয়াৰ প্ৰশ্নকাকত বাতিল হৈছে, মেট্ৰিক পৰীক্ষা অনুষ্ঠিত কৰিব পৰা নাই সেবাই, ইখনৰ পিছত সিখন প্ৰশ্নকাকত বাতিল হৈছে। প্ৰথমে আপোনালোকক কৈছিলোঁ যে বিজ্ঞানৰ প্ৰশ্নকাকত বাতিল হৈছিল আৰু এইবাৰ অসমীয়াৰ প্ৰশ্নকাকত বাতিল হৈছে, বা অসমীয়াৰ কুৱেশ্যন পেপাৰ যিটো সময়ত লীক হৈছে তাৰ পিছত বাতিল কৰা হৈছে। লৈ আহিছোঁ সবিশেষ। তত্ত্বাবধায়কক গ্ৰেপ্তাৰৰ পিছতে পৰীক্ষা বাতিল কৰিবলৈ সিদ্ধান্ত চৰকাৰৰ। প্ৰথমে বিজ্ঞানৰ পৰীক্ষা বাতিল কৰা হৈছিল কাৰণ বিজ্ঞানৰ প্ৰশ্নকাকত ফাদিল হৈছিল, এইবাৰ অসমীয়াৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ পিছত এইবাৰ অসমীয়া পৰীক্ষা বাতিল কৰা হৈছে। মেট্ৰিকত ইটোৰ পিছত সিটো বেমেজালি দেখিবলৈ পোৱা গৈছে। ছেবাক পৰীক্ষা বাতিল কৰাৰ নিৰ্দেশ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিছু মুহূৰ্ত পূৰ্বে টুইট জৰিয়তে ছেবাক পৰীক্ষা বাতিল কৰিবৰ বাবে নিৰ্দেশ দিছে। চৰকাৰৰ সিদ্ধান্তৰ পাছতে এতিয়া হাহাকাৰ লাগিছে শিক্ষাৰ্থীৰ মাজত। হাজাৰ হাজাৰ শিক্ষাৰ্থীয়ে নিজৰ নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিছে, কৈছে কিমান আৰু এনেধৰণৰ মানসিক চাপৰ মাজত জীয়াই থাকিম। তত্ত্বাবধায়কক গ্ৰেপ্তাৰৰ পাছতে পৰীক্ষা বাতিলৰ সিদ্ধান্ত চৰকাৰৰ। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে যে যিজন ব্যক্তিক গ্ৰেপ্তাৰ কৰা হৈছিল বা যাক সোধপোছ কৰা হৈছিল তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে অসমীয়াৰ পেপাৰো লীক হোৱাৰ কথা, অৰ্থাৎ অসমীয়াৰ প্ৰশ্নকাকত যিটো সময়ত ফাদিল কৰা হৈছে তাৰপিছতে পৰীক্ষা বাতিল কৰিবলৈ বাধ্য হৈছে চৰকাৰ। ছেবাক নতুনকৈ পুনৰ পৰীক্ষাৰ বাবে তাৰিখ নিৰ্ধাৰণ কৰিবৰ বাবে কৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এতিয়া প্ৰশ্ন উত্থাপিত হৈছে যে ছেবাক আপুনি কি নামেৰে নামাকৰণ কৰিব? এই মুহূৰ্তত অসমৰ ছাত্ৰ ছাত্ৰীৰ জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ পৰীক্ষা মেট্ৰিকেই ভালদৰে অনুষ্ঠিত কৰিব পৰা নাই ছেবাই, আৰু সেইবাবে এতিয়া সেই ডাঙৰ প্ৰশ্ন উত্থাপিত হৈছে যে মেট্ৰিক পৰীক্ষা অনুষ্ঠিত কৰিব নোৱাৰা ছেবাৰ বাবে এতিয়া ৰাইজে প্ৰকৃততে কি বাৰ্তা প্ৰেৰণ কৰিব? মেট্ৰিকত এইবাৰ আন এখন পেপাৰ লীক হৈছে, এইবাৰ অসমীয়াৰ পেপাৰ লীক হৈছে, এইবাৰ অসমীয়াৰ প্ৰশ্নকাকত ফাদিল হৈছে, আৰু অসমীয়াৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ খবৰ এই মুহূৰ্তত ৰাজহুৱা হৈছে। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিছু মুহূৰ্ত পূৰ্বে ছ'চিয়েল মিডিয়াৰ জৰিয়তে এই কথা ঘোষণা কৰিছে। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে অসমীয়াৰ প্ৰশ্নকাকত ফাদিল হৈছে আৰু সেইবাবে ছেবাক তেওঁ নিৰ্দেশ দিছে যে নতুনকৈ পৰীক্ষাৰ বাবে তাৰিখ নিৰ্ধাৰণ কৰিবৰ বাবে। চৰকাৰৰ সিদ্ধান্তৰ পাছতে এতিয়া হাহাকাৰ লাগিছে শিক্ষাৰ্থীৰ মাজত। শ শিক্ষাৰ্থীয়ে টাইম এইটত নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিছে, কৈছে যে তেওঁলোকক যথেষ্ট মানসিক চাপৰ মাজত ৰখা হৈছে। এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো আমি আপোনালোকক জনাই আছোঁ যে মেট্ৰিকত এইবাৰ অসমীয়া পৰীক্ষা বাতিল কৰা হৈছে, অসমীয়াৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ পিছতে এইবাৰ এই সিদ্ধান্ত লৈছে চৰকাৰে। এই মুহূৰ্তত টাইম এইট চাই থকা প্ৰতিগৰাকী দৰ্শকক, এই মুহূৰ্তৰ প্ৰতিগৰাকী দৰ্শকক আমি অনুৰোধ কৰিম আপুনি অন্ততঃ এই বাতৰি শ্বেয়াৰ কৰক, কাৰণ আপোনাৰ ফেচবুকত হয়তো এনে বহু অভিভাৱক থাকিব পাৰে, আপোনাৰ সৈতে হয়তো বহু অভিভাৱক থাকিব পাৰে যাৰ সন্তান যিকোনো সময়তে অধ্যয়ন কৰি পৰীক্ষা দিব যাবৰ বাবে প্ৰস্তুতি চলাই আছে, গতিকে তেওঁলোকে যাতে পৰীক্ষা হললৈ নাযায় তাৰ বাবে আপুনি শ্বেয়াৰ কৰাটো দৰকাৰ। আপুনি অন্ততঃ এই বাতৰি শ্বেয়াৰ কৰক এই মুহূৰ্তত কেৱল আৰু কেৱল সেইসকল অভিভাৱকৰ বাবে যিসকল অভিভাৱকে অন্ততঃ এই সময়ত বাতৰি চাই নাথাকিলেও কিছু সময় পিছত যদি আপোনাৰ বাৰ্তাটো পায় তেওঁলোকে অন্ততঃ নিজৰ সন্তানক ক'ব পাৰিব যে অসমীয়া পৰীক্ষা বাতিল কৰা হৈছে। এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো আমি আপোনালোকক জনাই আছোঁ। ছেবাৰ গাফিলতি স্পষ্ট হৈ পৰিছে, ছেবাক ৰিচিডিউল কৰিবলৈ কোৱা হৈছে অসমীয়া পৰীক্ষাৰ বাবে তাৰিখ, কাৰণ পুনৰ অসমীয়াৰ পেপাৰ লীক হৈছে। এই মুহূৰ্তত আমি আপোনালোকক জনাই আছোঁ আটাইতকৈ ডাঙৰ খবৰটো, আৰু সেই সময়তে আমি আপোনালোকক টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক অনুৰোধ কৰিম আপোনালোকে অন্ততঃ এই মুহূৰ্তত, এতিয়া নিশা 11:30 আৰু এই মুহূৰ্তত আমি আপোনালোকক অনুৰোধ কৰিম আপোনালোকে অন্ততঃ এই মুহূৰ্তত এই বাতৰি শ্বেয়াৰ কৰাটো দৰকাৰ সেইসকলৰ সৈতে যিসকলে মেট্ৰিক পৰীক্ষা দিবলৈ যাব বা যিসকলৰ নিজৰ ল'ৰা ছোৱালী মেট্ৰিক পৰীক্ষা দিবলৈ যাব তেওঁলোকৰ সৈতে শ্বেয়াৰ কৰক, তেওঁলোকক জনাওক যে পৰীক্ষা বাতিল হৈছে। কাৰণ ঘৰত যেতিয়া পৰীক্ষাৰ এটা বাতাৱৰণ চলি থাকে তেতিয়া ঘৰত মোবাইল ফোনৰ ব্যৱহাৰ খুব কম হয়, ছাত্ৰ ছাত্ৰীৰ হাতত মোবাইল ব্যৱহাৰ কৰিবলৈ দিয়া নহয়, তেওঁলোকে নিজেও সংবাদ মাধ্যমৰ পৰা অলপ আঁতৰত থাকে অভিভাৱকসকল, গতিকে তেওঁলোকৰ সৈতে এই বাতৰি শ্বেয়াৰ কৰক, তেওঁলোকক হোৱাটছএপৰ জৰিয়তে আপুনি এই বাৰ্তা প্ৰেৰণ কৰক, তেওঁলোকক ফোন কৰি আপোনালোকে জনাওক, কাৰণ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইটৰ জৰিয়তে কৈছে যে পৰীক্ষা বাতিল কৰা হৈছে। আমি আপোনালোকক জনাই আছোঁ।
তত্ত্বাবধায়কক গ্রেপ্তারৰ পাছতে পৰীক্ষা বাতিলৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো আমি আপোনালোকক জনাই আছো অসমীয়া পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হৈছে আৰু এই কথা অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এবাৰ নিজে উল্লেখ কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই অসমীয়া প্ৰশ্নকাকত ফাদিল হোৱাৰ কথা নিজে টুইট জৰিয়তে উল্লেখ কৰিছে এইবাৰ শিক্ষামন্ত্ৰীয়ে নহয় এইবাৰ মুখ্যমন্ত্ৰীয়ে 9:42 মিনিটত নিজে উল্লেখ কৰিছে আৰু সেইবাবে আমি টাইম এইটৰ ফালৰ পৰা প্ৰতিগৰাকী দৰ্শকক অনুৰোধ কৰিম অন্ততঃ আপুনি এই খবৰ এই বাৰ্তা আপোনাৰ যদি চিনাকি আপোনাৰ আত্মীয় কোনো ব্যক্তিৰ সন্তানে এইবাৰ মেট্ৰিকত অসমীয়া পৰীক্ষা দিবৰ বাবে প্ৰস্তুতি চলাই আছে তেতিয়াহ'লে তেওঁলোকক জনাওক অন্ততঃ আপুনি বাতৰি শ্বেয়াৰ কৰক আপুনি তেওঁলোকক ফোন কৰক জনাওক যাতে তেওঁলোকে পৰীক্ষা হললৈ গৈ উভতি আহিবলগীয়া নহয় যেনেদৰে বিজ্ঞানৰ পৰীক্ষাৰ দিনা উভতি আহিবলগীয়া হৈছিল ছাত্ৰ ছাত্ৰী তেনে এক যাতে পৰিৱেশৰ সৃষ্টি নহয় সেইবাবে আপুনি অন্ততঃ এই খবৰ শ্বেয়াৰ কৰাটো দৰকাৰ অন্ততঃ অভিভাৱকৰ সৈতে শ্বেয়াৰ কৰাটো দৰকাৰ কাৰণ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইট কৰি কৈছে যে মেট্ৰিক পৰীক্ষাৰ অসমীয়া বিষয়ৰ প্ৰশ্নকাকত ফাদিল হৈছে আৰু তাৰ বাবে মেট্ৰিক পৰীক্ষাৰ অসমীয়া প্ৰশ্নকাকতৰ পৰীক্ষা বা অসমীয়া বিষয়টোৰ পৰীক্ষা পুনৰ অনুষ্ঠিত হ'ব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা উল্লেখ কৰিছে এতিয়া হাজাৰ হাজাৰ লোকে প্ৰশ্ন উত্থাপন কৰিছে যে এটাও পৰীক্ষা কিয় ভালদৰে পাতিব পৰা নাই এটা ক'ৰবাত যদি পৰীক্ষা পাতিবৰ বাবে ইণ্টাৰনেট সেৱা কৰ্তন কৰিও দিবলগীয়া হয় ক'ৰবাত আকৌ পৰীক্ষা অনুষ্ঠিত কৰাৰ সময়ত নকল ধৰা পৰে ক'ৰবাত আকৌ পৰীক্ষা পুনৰবাৰ বাতিল কৰিবলগীয়া হৈছে ক'ৰবাত প্ৰশ্নকাকত ফাদিল হৈছে এইবাৰ প্ৰশ্নকাকত ফাদিল কৰা মাষ্টাৰ মাইণ্ডক যেতিয়া আটক কৰা হ'ল যেতিয়া তেওঁক জেৰা কৰা হ'ল তেতিয়া ইটোৰ পিছত সেইটো তথ্য বাহিৰ হ'বলৈ আৰম্ভ কৰিছে আৰু সেই সময়তে দেখুওৱা হৈছে যে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই টুইট আৰু এই টুইটে স্পষ্ট কৰি দিছে যে অসমত পুনৰ প্ৰশ্নকাকত ফাদিল হৈছে